এই মুহূর্তত মই উপস্থিত আছো হাতীমৰাৰ ভগ্ন মাথাউৰি অংশত আৰু দেখা গৈছে ইয়াত উলিয়াব কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ উদ্যোগত এক প্ৰতিবাদী কাৰ্যসূচী লোৱা হৈছে। হাতীমৰা মাথাউৰি চুইচ গেট নিৰ্মাণৰ ঠিকাদাৰী প্ৰতিষ্ঠান জলসম্পদ বিভাগৰ বিষয়া গাফিলতিৰ উচিত তদন্ত আৰু অতি শীঘ্ৰে এই সমস্যা স্থায়ী সমাধানৰ দাবী এনেদৰে প্ৰতিবাদী কাৰ্যসূচী দিছে। আমি পোনে পোনে তেওঁলোকৰ মন্তব্য ল'ম যে আজি কিয় আপোনালোকে প্ৰতিবাদী কাৰ্যসূচী। মানুহৰ ধৈৰ্যৰ সীমা থাকে। আজি 4-5 দিন হৈ গ'ল জলসম্পদ মন্ত্ৰী ইয়াত দেখা দেখি নাই। আমি ৰাইজৰ আৰ্তনাদ শুনিছোঁ, ৰাইজৰ মাজলৈ গৈছোঁ, অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী তেওঁলোকক প্ৰদান কৰিছোঁ। তেওঁলোকৰ যি দুখ কষ্ট আৰ্তনাদ এইজন অসম চৰকাৰে শুনা নাই, এইজন জলসম্পদ মন্ত্ৰীয়ে শুনা নাই। ৰাইজে আজি কষ্টত আছে, ৰাজপথত আছে, তেওঁলোক এ চি ৰুমত বহি আছে। বন্ধ ঠিকাদাৰী প্ৰতিষ্ঠানৰ ক্ষেত্ৰত কিয় একো ব্যৱস্থা হোৱা নাই? বন্ধ অপদাৰ্থ কাৰ্যবাহী অভিযন্তাৰ ক্ষেত্ৰত কিয় এতিয়ালৈকে শাস্তি প্ৰদান কৰা নহ'ল? আমি স্থায়ী মন্ত্ৰী জনাব বিচাৰিছোঁ, এনেকুৱা বন্ধ ঠিকাদাৰী প্ৰতিষ্ঠান আৰু এনেকুৱা জলসম্পদৰ কাৰ্যবাহী অভিযন্তাক যাতে কলিয়াবৰত দ্বিতীয় দিন কাম নিদিয়ে, ৰাইজক আশ্বস্ত কৰক আৰু ৰাইজক 5 লাখতকৈ অধিক টকা দি তেওঁলোকক পুনৰ সংস্থাপন কৰক, এইটো আমাৰ দাবী। আৰু অসমৰ সম্পদ যদি ৰাষ্ট্ৰীয় সম্পদ হ'ব পাৰে, তেতিয়াহ'লে অসমৰ বান সমস্যা ৰাষ্ট্ৰীয় সমস্যা কিয় হ'ব নোৱাৰে? গতিকে আমি আহ্বানৰ দাবী জনাইছোঁ, এইখন চৰকাৰ জলসম্পদ মন্ত্ৰীক পদত্যাগ কৰিব লাগে, অন্যথা আমি ছাত্ৰ সন্থা আৰু ৰাইজে আন্দোলন কৰিবলৈ বাধ্য হ'ম। নিশ্চয়কৈ তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী লৈছে, যিহেতু হাতীমৰা মাথাউৰি নিৰ্মাণ যি গাফিলতি তাৰপিছত প্ৰতিবাদী কাৰ্যসূচী লৈছে। আমি পোনে পোনে আৰু মন্তব্য আজি আমি কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই কলিয়াবৰবাসী ৰাইজক লগত লৈ কলং মুখত য'ত মাথাৰ হাতীমৰা মাথাৰ ভাঙিছিল সেই মাথাৰি আহি প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছে। আজি 5 দিন অতিক্ৰম কৰিয়ে জলসম্পদ মন্ত্ৰীগৰাকী ইয়াত আহি উপস্থিত নহ'ল। তেওঁ মাজুলীত গৈ বিভাগীয় কৰ্তৃপক্ষৰ দায়ী দোষ আছে বুলি কয়, কিন্তু সেই বিভাগীয় কৰ্তৃপক্ষৰ বিৰুদ্ধে তদন্ত কৰিবলৈ ব্যৱস্থা কৰিবলৈ আজিলৈকে ব্যৱস্থা নকৰিলে। আমি ইয়াৰ পৰা আমাৰ এটা সন্দেহ হৈছে, এই মই মন্ত্ৰীগৰাকীৰ জৰিয়তে জলসম্পদ বিভাগটোৱে চিণ্ডিকেট চলাই আছে নেকি? আমাৰ সন্দেহ হৈছে এই মন্ত্ৰীগৰাকীৰ জৰিয়তে জলসম্পদ বিভাগে চিণ্ডিকেট চলাই আছে নেকি? পুনৰবাৰে কৈছোঁ, এই এনেকুৱা ঠিকাদাৰ প্ৰতিষ্ঠান, এনেকুৱা বিভাগীয় কৰ্মচাৰী কিন্তু অতি সোনকালে শাস্তি দিব লাগে। তাৰ লগে লগে এই ইঞ্জিনিয়াৰগৰাকী, কাৰ্যবাহী ইঞ্জিনিয়াৰ পিংকু মজুমদাৰ, তেখেতে আগদিনাখন ব্ৰহ্মপুত্ৰৰ পানী বহা নাই বুলি কয়, অসমৰ সকলো ৰাইজে বহুত পানী ব্যৱহাৰ দেখি আছে, তেওঁ পানী বহা নাই বুলি কৈ কলিয়াবৰ বাকী ৰাইজক 100% গেৰাণ্টি দি গ'ল। গেৰাণ্টি দিয়াৰ পিছদিনাখনে মাথাৰি বাকী ৰাইজ জীয়াতে ভুগিবলগীয়া হ'ল। এইজন বিভাগীয় কৰ্তৃপক্ষৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিছে চৰকাৰখনে? আমি চৰকাৰক দাবী জনাইছোঁ, অতি সোনকালে এই বিভাগীয় কৰ্মচাৰীবিলাকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰক। অন্যথা কিন্তু কলিয়াবৰবাসী ৰাইজ শান্ত নহয়। তাৰ লগে লগে কলিয়াবৰ প্ৰশাসনে আজিলৈকে হাতীমৰাৰ কিনাৰত থকা মানুহখিনিক এটা খোৱা দমকল আনি বহাই দিব পৰা নাই। ইমান নিৰ্বিকাৰ কলিয়াবৰ প্ৰশাসনে কি কৰি আছে? আজিলৈকে এটা দমকল খোৱা পানী যোগান ধৰিব পৰা নাই। এনেকুৱা কলিয়াবৰ প্ৰশাসনক আমি ধিক্কাৰ জনাইছোঁ আৰু অতি সোনকালে খোৱা পানী ব্যৱস্থাকে আদি কৰি যিখিনি বস্তু অত্যাৱশ্যকীয় বস্তু আছে সেইখিনি সোনকালে দিব লাগে। তাৰ লগে লগে নহ'লে কিন্তু অন্যথা ৰাইজক লগত লৈ আমি কলিয়াবৰ প্ৰশাসন ঘেৰাও কৰিম। নিশ্চয়কৈ ইয়াত কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ লগতে সাধাৰণ জনতাও আছে, কি ক'ব? আছিছি বিল্ডিং লাগিব, নহ'লে মাটি লাগিব, মথৰি বন্ধ কৰিব লাগিব, এইটো আৰু। এইটো কি হৈ আছে মানে, প্ৰশাসনে কি কৰি আছে মানে, এইটো মানে একো কৰিব পৰাই নাই মানে। এইটো আমাৰ অসম চৰকাৰে একো কৰিব পৰাই নাই, এইটো চাকচুইট গেট বনাইছে, একো কৰিব পৰা নাই, কি ক'ব আৰু। ইয়াত অসুবিধা আমাৰে হৈছে, আমিয়ে বুজি পাম, আমি এইটো ৰাস্তাত যে আমি আছোঁ, ইয়াত ৰাস্তাতে আছোঁ, আমিয়ে বুজি পাম এইটো কথাখিনি। চৰকাৰে কেনেকৈ বুজিব পাৰিব চৰকাৰে? যিমান আমাক যিমান কথা আমাক চৰকাৰে সহায় কৰা নাই, তিমান আমাৰ পাব্লিক সহায় কৰি আছে। চৰকাৰে বেছি আমাৰ কৰা নাই, যিমান আমাক পাব্লিকে সহায় কৰিছে, এইটোৱে ক'বলৈ আছিলোঁ মই। নিশ্চয়কৈ এনেদৰে দেখা গৈছে প্ৰতিবাদী জনতাই এনেদৰে চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে। কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ উদ্যোগত এইসকল স্থানীয় যি বৰ্ণাঢ্য ইয়ালৈ ওলাই আহিছে, তেওঁলোকেও প্ৰতিবাদ সাব্যস্ত কৰিছে। যিহেতু দেখা গৈছে যোৱা 2 তাৰিখে হাতীমৰাৰ মাথাউৰি ভাঙি যি জলপ্ৰলয় হৈছিল কলিয়াবৰ, তাৰপিছত আজি 5 দিন উকলি যোৱাৰ পিছতো কিন্তু জলসম্পদ বিভাগৰ মন্ত্ৰী ইয়াত উপস্থিত হোৱা নাই। তাক লৈ তেওঁলোকৰ ক্ষোভ, আৰু লগতে যি হাতীমৰা মথাউৰি নিৰ্মাণৰ যি বিসংগতি, চুইচ গেট নিৰ্মাণৰ যি বিসংগতি, এই বিসংগতিত জড়িত ঠিকাদাৰী প্ৰতিষ্ঠান হওক বা বিভাগীয় বিষয়া কৰ্মচাৰী, এইসকলৰ বিষয়ে উচিত তদন্ত কৰিবলৈ তেওঁলোকে দাবী জনাইছে। আৰু এনেদৰে দেখা গৈছে হাতীমৰাত এক প্ৰতিবাদমুখৰ হৈ পৰিছে কলিয়াবৰ হাতীমৰা, আৰু সাধাৰণ জনতাক লগত লৈ কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰই প্ৰতিবাদ সাব্যস্ত কৰিছে হাতীমৰাত।